Hello everyone. কি খবৰ সকলোৱে ভালে আছেনে মই আজি ষ্টার্ট কৰিছো ব্লগটো আজি ব্লগটো বহুত স্পেশাল হ'ব গৈ আছে আপোনালোকে হেখলৈকে চাব আৰু আজি বিশেষ আলোহী আহি আছে ভাল লাগিব সকলোৱে চাব এ আমাৰ হেৰি ৰঙালাও পাতি দি বনোৱা সব বনি আছে আয়োজন চলি আছে পুৰা ধামাকা যদি সবকিটা ৰেচিপিটো আপোনালোকে চাবলৈ বিচাৰে তেনেহলে মোৰ ইউটিউব চেনেলটো আপোনালোকে আগতিকে সাবস্ক্রাইব কৰি লওক কাৰণ মই এই কেইদিনমানৰ পিছতে ৰেচিপিটো আগবঢ়াম আপোনালোকলে আজি কি কি দিছো কৈ নিদিও বাৰু হে কাৰণে আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰি লওক মোৰ ভিডিঅ'সমূহ আপোনালোকে চাই থাকিব পাৰিব আৰু এইকেইটা বনাই মেলি ৰেডি কৰি লওঁ মই আৰু এইফালে দেখিছেনে কস্তুৰি ইমান ধুনীয়াকৈ নাচি আছে মানে সিহঁতি আহিব অকণমান সময় হ'ল বাৰু চাহ তাহ খাই আছে কস্তুৰিয়ে এনেকৈ বোলে ৰিলছ এটা লগাই লয় তাৰপিছত ঘৰতে নাচি থাকে তাই অকণমানো লাষ্ট নকৰে খুব মৰম লগা হয় তাই ভিডিঅ'তকৈ ৰিয়েলত বেছি মৰম লগা তাই আৰু এইফালে মনুজভাই জুনমণি সিহঁতি বহি আছে আমি চবে বহি চাহ খাই লগৰ ভাগে চাহ খাই মানে কথা পাতি আছিলো আবাই অকলে অকলে মাংস বনাই আছো তাক এৰি আমি চাহ খাই সাজৰি হৈছে কেনে নতুন কিবা এটা ৰেচিপি ৰাইজলৈ আগবঢ়াওঁ তেতেলী পানী বুলি এতিয়া আমি বনাম ৰিলছ এইফালে জুনমণিয়ে বনাবানে বনাম মনত চাই লেট্ৰিনৰ হিচাপ লৈছে চাৰিটা লেট্ৰিন এফালে পকা এফালে বাহু আছে একো নহয় সেইকেইটা তোমালোকে নকৰা নহয় ভালটোতে কৰা যাৰ যত মানে এক পাক ঘূৰি দিলে হব ৰাস্তা আছে আমি যাব ওলাইছো ৰিলচ বনাবলে আৰু জুনমণি এটা অলপ ফুৰাই আনো এফালে ভণ্টি গৈ থাকো পথাৰ চাইডে যাম আমি এইকেইদিন থাকি আহিলে এইফালে মনুজদা ধুনীয়া জেগাত আনিছো একদম দুইফালে নাহৰ গছ যেতিয়া বহাগত এইখিনি পাতখিনি কোমল পাত ওলাই নাই বহুত ধুনীয়া লাগে মানে আমি এতিয়া আহি পালোহি ৰিলছ চিলছ বনাই লাইটটো বা আন্ধাৰ আন্ধাৰ হৈছে অলপ এইফালে আমাৰ কি কম মালিকনী ভণ্টি তাৰপিছতে এতিয়া মনোজ ভাই ভাত খাব দিম ন আমাৰ কাৰণে ইমান ইমান যোগাৰ কৰিছে এয়া চালাদ এইফালে মাংস মানে অহাৰ পৰা দেখিছো তুমি বহুত কাম কৰি আছা মৰম আচলতে আৰু এইফালে হল কি কয় এয়া নিৰামিষ চব্জি আৰু এইফালে লোকেল পনীৰ হয় পনীৰ লোকেল হয় লোকেল আৰু এইফালে হাঁহ ইমানবোৰ যোগাৰ কৰিছে মানে নকওঁ আৰু মোক কৈছিলো নালাগে বুলি এইটো ৰঙলা পাত বোলে প্ৰথমবাৰ খাম কেনেকুৱা টেষ্ট এটা আহিছে মই অকমান মনোজ ভাই এইটো চোৱাচোন এইটো এবাৰ খাই চোৱা নোখোৱা মনোজ ভাই জুনমণি খানা খাইছে কেনেকুৱা লাগিছে জানে লাগিছে বাৰু জুনমণিয়ে খালে জুনমণিয়ে কথা কওঁ মুখত কেতিয়া খোৱালে গমেই নাপায় কোৱা মই হাঁহ মাংস বেছি নাই খোৱা দেই ৰাইচ কুকুৰা মাংস খাইছো এফালে আণ্টিয়ে জুনমণিহঁতৰ লগত নাচিবলে নতুন এবাৰ ৰখি আছে ভাবিছো আমি এনে বহিয়ে চাই আছে বুলি ভাবিছো এতিয়া ৰেডিকা আহি কৈছে কেতিয়া বনাবি বোলে তই কেতিয়া নাচিবি তই দিনো লুকাই মোচা সজাই আছে মানে মৰমত আছে এখন মৰমত উপহাৰ উপহাৰ দিছে আমাৰ বৌয়ে লৈ আহিছিলে আমাৰ ঘৰলৈ মানে গামোচা দি কি কয় এইটো দিছে মৰমত লৈ লোৱা না নকবা আনিছে যে মৰমত আনিছে লৈ লোৱা
আমি একেলগে কথা আছো, মই যদি তোমাক এটা কোনো ৰাস্তাত এটা ৰাস্তাত কোনো মানুহ নাই এনেকে যদি পাৰ হৈ যাওঁ মাত নিদিও এইটো কেনেকুৱা কথা হ'ব? এইটো নহ'লে কি এনেকুৱা হৈছে মোৰ হৈছে মনোজ ভাই জুনমণি কাজিয়া লাগা নাই কৈ দিয়া কাজিয়া কিন্তু মনোজ ভাই প্ৰথমতে আহোতে অকণমান লাজ লাগিছিলে হয় নাই ইয়াত বহুতে মই ধৰিব পাৰিছো কিন্তু জুনমণিয়ে নাই কৰা জুনমণি অকমান আফচোচ লাগিছে মানে তথাপি জুনমণিয়ে লাজ নাই কৰা এই মনোজ ভাই কৰিছে ভাবিছে কৰ এসোপাৰ মাজত নোমালি ছোৱালী মাইকী সোপাৰ মাজত সিহঁতৰ প্ৰেমৰ কি এনাজৰীৰ কথা পাতি শেষ হোৱা নাই জুনমণিয়ে ভাগ লৈ আছে কিমান চনত এইফালে গোটেইকেইজনীয়ে ঠিকছে কথা পাতিলো লগতে মনোজ ভাই গোটেইকেইটা বহি মেলি ঠিকছে কথা পাতিলো এতিয়া ভাবিলো গান লগাই অলপ নাচি লওঁ সিহঁতেও যাবগে আমিও যামগে তাৰ সেইটো কাৰণে আগতীয়াকে অলপ নাচি লওঁ তাৰপিছতে আপোনালোকে ভাবিছে চাগে গান চান নাই এজনে বকি আছে কি নাচিছে এখন বুলি কিন্তু গানটো মই মিউট কৰি দিছো নহলে কপিৰাইট লাগি যায় গানটোৰ লগত ভিডিঅ'টো আপলোড কৰিলে আৰু এইফালে আহি গ'ল মনোজ ভাইক মাতি মাতি এতিয়া আনিব পাৰিছো মনোজ ভাই মানে লাজতে বহি আছিলে বাহিৰত মানে আমাৰ লগত নাচিব লাজ কৰিছে লাজ কৰিবই দিয়কচোন ইমানকেইজনী আছো মনোজ ভাই অকলে তথাপিও যে মনোজ ভাই আহি আমাৰ লগত নাচিলে সেইটো কাৰণে বহুত বেছি ভাল লাগিছে মনোজ ভাই মানুহটো বহুত ফূৰ্তিৱালা হয় আৰু লগতে জুনমণিও সিহঁতক লগ পাই বহুত ভাল লাগিলে সিহঁতি বহুত ফূৰ্তি কৰিলে আমাৰ লগত জুনমণি বহুত ভেম আছে বুলি কয় মানে ভিডিঅ' কমেণ্টবোৰত দেখো মনোজ ভাই বহুত ফ্ৰী হয় আৰু তাইও আমি এমাত্ৰ এদিন মানে কেইঘণ্টা লগ পাইছো ন একদম পুৰা ফ্ৰী আৰু একদম আগৰ বহুত আগৰ পৰা যে লগ পাইছো এনেকুৱা মানে মোৰ এনেকুৱা লাগিছে যে বহুত দিনৰ চিনাকি বহুত বেছি ভাল লাগিল আৰু একদম আমি এটা পৰা অহা যোৱা কৰি থাকিম তাই আহিব লাগিবতো মই আহিব লাগিব সিহঁতক মানে আমি ঘৰত থাকিব মাতিছো আহিব লাগিব আৰু ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছো আশা কৰো আপোনালোকে চাই ভাল পালে আজিলৈ বাই বাই বেলেগ এটা আকৌ ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিম মনোজ ভাই বাই বাই কৈ দিয়া বাই বাই কৈ দিয়া মনোজ ভাই জোতা পিন্ধি আছে আচলতে এইফালে মনোজ ভাই বাই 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 এইফালে বাই বাই এইফালে আমাৰ গৃহস্থনী বাই বাই